Draupadi Murmu Epale Okhomor Birodhir 22ta vote. Birodhir dalot gaddar kon. Congress mein AIUDF. Okhomor pora kune gaddari korile Jaswan Singh Haq. Birodhir pora kon bidayoke bhot dile Draupadi Murmuk. Dekhor 55 rashtrapati hisabe nirbachit hol NDA prokhipito party Draupadi Murmu. বিরোধী রুমহতে পার্টি যশবন্ত সিনহা 3,15,616 টা ভোটে পরাস্ত কৰি প্ৰথম গৰাকী আদিবাসী ৰাষ্ট্ৰপতি হল দ্ৰৌপদী মুৰ্মু 5,77,777 টা ভোটে জয়লাভ মুৰ্মুৰ যশবন্ত সিনহাই লাভ কৰিলে 2,62,161 টা ভোট কিন্তু এনডিএ পাৰ্টি দ্ৰৌপদী মুৰ্মুৰ এই বৃহৎ জয়ৰ আৰত আছে সমগ্ৰ দেশত হোৱা ক্ৰছ ভোটিং বিৰোধী বহু ভোট লাভ কৰিলে এনডিএ পাৰ্টি দ্ৰৌপদী মুৰ্মুৱে সৰ্বমোট বিৰোধীৰ 104টা ভোট লাভ এনডিএৰ প্ৰাৰ্থী গৰাকীৰ আন ৰাজ্যৰ কথা বাঢ়ি দিলো অসমত কংগ্ৰেছ এআইইউডিএফৰ বিধায়কে ক্ৰছ ভোটিং নহয় বুলি দাবী কৰি থকাৰ পাছতো অসমৰ সৰ্বমোট 22টা বিৰোধীৰ ভোট ক্ৰছ ভোটিং হৈছে বিৰোধী 22টা ভোট লাভ কৰিছে এনডিএ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৱে অৰ্থাৎ অসমৰ পৰা দ্ৰৌপদী মুৰ্মুৱে লাভ কৰিছে 104টা ভোট যশৱন্ত সিনহাই লাভ কৰিছে মাত্ৰ 20টা ভোট অসমৰ মুঠ বিধায়কৰ সংখ্যা 126 জন ইয়াৰে এনডিএৰ বিধায়কৰ সংখ্যা 79 জন বিজেপি 63 অগপত্ন আৰু ইউপিএল 7 জন অসমৰ পৰা দ্ৰৌপদী মুৰ্মুৱে লাভ কৰিব লাগিছিল মাত্ৰ 79 টা ভোট কিন্তু দ্ৰৌপদী মুৰ্মুৱে লাভ কৰিলে 104 টা ভোট অৰ্থাৎ 25 টা ভোট অতিৰিক্তভাৱে লাভ কৰিলে দ্ৰৌপদী মুৰ্মুৱে অৱশ্যে এই 25 টা ভোটৰ ভিতৰত BPF ৰ 3 গৰাকী বিধায়কৰ ভোটো যোগ হৈ আছে BPF যদিও NDA অধীনৰ দল নহয় কিন্তু BPF দলে পূৰ্বতে ঘোষণা কৰিছিল যে সৰকাৰৰ পক্ষত তেওঁলোক সদায় থাকিব 25-3 = 22 বিধায়কৰ ভোট ক্ৰছ ভোটিং ইফালে অসমৰ সৰ্বমুঠ বিৰোধী বিধায়ক আছে 44 গৰাকী ইয়াৰে কংগ্ৰেছ 27 AIUDF 15 CPM 1 ৰাইজৰ দলৰ এজন বিধায়ক অসমত বিৰোধীৰ সৰ্বমুঠ ভোট আছিল 44 ইয়াৰে AIDF or দুগৰাকী বিধায়ক হজত জুৱাৰ বাবে দুগৰাকী বিধায়কে ভোট দিব নোৱাৰিলে অৰ্থাৎ বিৰোধী উমৈহতীয়া প্ৰাৰ্থী যশৱন্ত সিনহাই অসমৰ বিৰোধী বিধায়কৰ পৰা অতি কমেও 42 টা ভোট লাভ কৰিব লাগিছিল কিন্তু লাভ কৰিলে মাত্ৰ 20 টা ভোটহে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ পিছতে প্ৰকাশ পাইছে এই তথ্য এটা স্বাভাৱিকতে অসমৰ ৰাইজৰ মনত প্ৰশ্ন উদয় হৈছে অসমৰ বিৰোধী দলৰ ভিতৰত গাদ্দাৰ কোন নিৰ্বাচনৰ আগৰ পৰাই কংগ্ৰেছ দলে সন্দেহ কৰি আছিল AIDF ৰ বিধায়কে ক্ৰছ ভোটিং কৰিব বুলি কংগ্ৰেছৰ সন্দেহৰ ভিত্তিতে আমি ধৰি ললো AIDF ৰ 13 গৰাকী বিধায়ক ৰাইজৰ দলৰ 1 গৰাকী বিধায়ক CPM দলৰ 1 গৰাকী বিধায়ক এই মুঠ এই 15 গৰাকী ভোটাৰে ক্ৰছ ভোটিং কৰিছে বুলি তথাপিও NDA প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৱে 22 টা ভোট লাভ কৰিছে বিৰোধীৰ এই 15 টা ভোট গলেও কিন্তু 7টা ভোট কোনে দিলে তাক লৈ প্লাই ইতিয়া ডাঙৰ প্ৰশ্ন হৈছে অৰ্থাৎ এটা কথা স্পষ্ট হল এই তিনুটা দল AIDF CPM আৰু ৰাইজৰ দলৰ 15 গৰাকী ভোটাৰে দ্ৰৌপদী মুৰ্মুক ভোট দিয়াৰ উপৰিও কংগ্ৰেছৰ অতি কমেও 7 গৰাকী বিধায়কে কিন্তু NDA প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুক ভোট দিছিল আমি 22 টা ভোট এক্সট্ৰা পাইছো के भोटर 15-16 टा भोट आमी कांग्रेसर पा पाइसु एकाने आहिसे जे जिबिला समस्थित आदिवासी आरो बागानर भोट আছে তেওলোকৰ এটা মানসিকতাত আছিলে যে এবাৰ আমি দ্ৰৌপদী মুৰ্মুক ভোট দিব লাগে আৰু বাকি 2-4 টা ভোট UDF ৰ পৰা ইন্ডিপেন্ডেন্টটো আছে কংগ্ৰেছ AIUDF দুই দলতে আছে গাদ্দাৰ এই কথা নিজমুখে স্বীকাৰ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কালি যেতিয়া ভোটৰ গণনা হৈ গল আমি সকলোৱে গম পাইছো যে মাত্ৰ 20 টা ভোট আমাৰ বিৰোধী উমৈহতীয়া প্ৰাৰ্থীজনে পাবলৈ সক্ষম হৈছে অৰ্থাৎ 6জন বিধায়কে আমি আশা কৰা 26 টা ভোটৰ যে 6জনে ক্ৰছ ভোটিং কৰিছে এই কথা 100% নিশ্চিত আৰু আমি বিশ্বাসী যে 6জন যি দুটলীয়া মানুহ আছে যোনে নীতি আদৰ্শ নৈতিকতা বিসৰ্জন দি পেলাই এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত লৈছে একে সময়তে দুটা আদৰ্শৰ প্ৰতি বিশ্বাস দেখবলৈ গৈছে সেই কিজন 6জনক আমি চিনাক্ত কৰিবলৈ সক্ষম হ'ম আৰু চিনাক্ত কৰাৰ পাছত আমাৰ দলৰ যি সিদ্ধান্ত আছে সেই সিদ্ধান্ত মতে আমি তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰি কংগ্ৰেছৰ পৰা যে ক্ৰছ ভোটিং হৈছে এই কথাটো এতিয়া লুকঢাক হৈ থকা নাই ইফালে দুই দলৰ একাংশ বিধায়কে নিজৰ দুখ দেখিবলৈ আৰম্ভ কৰিছে বুকাচুটি হোৱাৰ ৰাজনীতি নিশ্চিতভাবে কালি প্রমাণ হয়েছে অতি কমেও 4জন বিধায়কে ভোট দিয়া নাই আর সংখ্যা বেশিও হব পারে মই যেটো নিশ্চিতভাবে কব নোৱাৰো মই কৈছিলো 20 প্লাস কংগ্ৰেসী বিধায়কে এনডিএ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুৰ পক্ষত ভোট দিব মোৰ যেটো ধাৰণা মই ভোটদানৰ পিছত কথাটো কৈছো তাত গৈ পিজু হাজাৰিকাৰ লগত আই কন্টাক্ট কথা বতৰা হাই টাটা তাৰ পিছত ভোট দি উলাই মুখ্যমন্ত্ৰীৰ চেম্বাৰত 21 22 জন এমএলএ একলগত যোৱা গুটেখিনি তথ্যৰ ভিত্তিত মই কৈছিলো আৰু সিক্রেট ইনফরমেশন যেখিনি আছিলে আজি মই এটা আহ্বান করিম আমার ভূপেন বরা ডাঙরিয়া আর দেবব্রত শইকীয়া ডাঙ আপনাদের দুজনে মিলি 21 জন বিধায়ক মাননীয় বিধায়কসকলের নামটো ফাদিল করে দিয়ক রাইজে জানিবলৈ ইচ্ছুক রাজ্যসভা নির্বাচনত হওয়া ঘটনা পুনরাবৃত্তি হল রাষ্ট্রপতি নির্বাচনতো দুই দলৰ এনে বোকাচুটি হোৱা ৰাজনীতিৰ বাবে ৰাইজৰ অনিহা বৃদ্ধি পাইছে দুই দলৰ বিৰুদ্ধে যাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰেছে ভাৰতীয় জনতা পাৰ্টিয়ে অনিত প্ৰতিম বৰুৱাৰ ৰিপোৰ্ট টা নিউজ প্লাস।